ক্ষেত্ৰত দেশৰ ভিতৰতে এক নম্বৰ স্থানত থকা দক্ষিণৰ ৰাজ্য কেৰালাত এগৰাকী মহিলা চিকিৎসকে আত্মহত্যা কৰা ঘটনাই জোকাৰি গৈছে সমগ্ৰ দেশ। যৌতুকৰ দাবী বিচাৰি এই যুৱতীগৰাকীৰ পৰিয়ালক হাৰাশাস্তি কৰিছিল প্ৰেমিকৰ পৰিয়ালে। সহপাঠী যুৱকৰ সৈতে তেওঁৰ বন্ধুত্ব হৈছিল আৰু এই বন্ধুত্বই পিছলৈ প্ৰেমৰ ৰূপ ধাৰণ কৰে। দুই ঘৰৰ সন্মতি সাপেক্ষে বিবাহ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল এই দুয়োগৰাকীয়ে, কিন্তু বাটতে হেঙাৰ দিলে যৌতুকে। প্ৰেমিকৰ পৰিয়ালে দাবী কৰিলে যৌতুক, যৌতুক দিবলৈ অসমৰ্থ হ'ল যুৱতীগৰাকীৰ পৰিয়াল। কেৰালাত সংঘটিত হোৱা এই ঘটনাই এতিয়া জোকাৰি গৈছে সমগ্ৰ দেশ। বহু লোকে ধিক্কাৰিছে এই ঘটনাক। আত্মহত্যাৰ পথ বাছি লোৱা যুৱতীগৰাকীৰ নাম হৈছে চাহানা। চাহানা মেডিকেল কলেজৰ ছাত্ৰী আছিল। প্ৰেমিকৰ পৰিয়ালে অত্যাধিক যৌতুক বিচৰাত এই দাবী মানি ল'ব পৰা নাছিল বা সন্মতি দিয়া নাছিল চাহানাৰ পৰিয়ালে, যাৰ ফলত প্ৰেমিকে বিয়াত বহাৰ পৰা বিৰত থাকে, অৰ্থাৎ এই বিয়াৰ পৰা আঁতৰি যায় প্ৰেমিকৰ পৰিয়াল তথা প্ৰেমিক। এই কথা সহ্য কৰিব নোৱাৰিলে চাহানাই। তাৰপিছতে ভাড়াঘৰত চিপ লৈ আত্মহত্যাৰ পথ বাছি ল'লে চাহানা নামৰ মেডিকেল কলেজৰ এগৰাকী ছাত্ৰী। যৌতুকত কি কি দাবী কৰিছিল সেয়া শুনিলে আপুনি আচৰিত হ'ব। যৌতুকত প্ৰেমিকৰ পৰিয়ালে দাবী কৰিছিল এখন BMW গাড়ী, মাটি, সোণৰ গহনা, এইসমূহ দাবী কৰিছিল চাহানা আৰু তেওঁৰ পৰিয়ালবৰ্গক। যদি এইখিনি যৌতুক দিব নোৱাৰে তেতিয়াহ'লে চাহানা প্ৰেমিকে বিয়াত বহাৰ পৰা বিৰত থকাৰ সিদ্ধান্ত গ্ৰহণ কৰে আৰু এই সিদ্ধান্তৰ পিছতেই, প্ৰেমিকৰ এই সিদ্ধান্তৰ পিছতেই চাহানাই আত্মহত্যাৰ পথ লৈছিল। মেডিকেল কলেজ আৰক্ষীয়ে এটা গোচৰ ৰুজু কৰি এতিয়া এই সমগ্ৰ ঘটনা সন্দৰ্ভত তদন্ত আৰম্ভ কৰিছে। কেৰালা মহিলা আয়োগৰ অধ্যক্ষা সতী দেৱীয়ে চাহানাৰ মাতৃক বুধবাৰে সাক্ষাৎ কৰিছে আৰু সমগ্ৰ ঘটনাৰ উচিত তদন্তৰ দাবী জনাইছে। কেৰালাৰ স্বাস্থ্যমন্ত্ৰী বীণা জৰ্জে বুধবাৰে মহিলা আৰু শিশু বিকাশ বিভাগক নিৰ্দেশ দিছে সমগ্ৰ ঘটনাৰ তদন্ত কৰিবলৈ। আৰু ইতিমধ্যে মেডিকেল কলেজৰ ছাত্ৰ ছাত্ৰীসকলে প্ৰতিবাদ সাব্যস্ত কৰিছে। চাহানাৰ মৃত্যুৰ তদন্তৰ উচ্চ পৰ্যায়ত বিচাৰিছে তেওঁলোকে আৰু সকলোৱে দাবী উত্থাপন কৰিছে যে এই প্ৰেমিকৰ পৰিয়ালক আৰু প্ৰেমিকক কঠোৰ শাস্তি দিয়া হওক। অতি শীঘ্ৰে প্ৰেমিকক গ্ৰেপ্তাৰ কৰিবলৈ সজোৰে দাবী উত্থাপন কৰিছে মেডিকেল কলেজৰ ছাত্ৰ ছাত্ৰীসকল। ক্ষেত্ৰত দেশৰ ভিতৰতে এক নম্বৰ স্থানত থকা দক্ষিণৰ ৰাজ্য কেৰালাত এগৰাকী মহিলা চিকিৎসকে আত্মহত্যা কৰা ঘটনাই জোকাৰি গৈছে সমগ্ৰ দেশ। যৌতুকৰ দাবী বিচাৰি এই যুৱতীগৰাকীৰ পৰিয়ালক হাৰাশাস্তি কৰিছিল প্ৰেমিকৰ পৰিয়ালে। সহপাঠী যুৱকৰ সৈতে তেওঁৰ বন্ধুত্ব হৈছিল আৰু এই বন্ধুত্বই পিছলৈ প্ৰেমৰ ৰূপ ধাৰণ কৰে। দুই ঘৰৰ সন্মতি সাপেক্ষে বিবাহ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল এই দুয়োগৰাকীয়ে, কিন্তু বাটতে হেঙাৰ দিলে যৌতুকে। প্ৰেমিকৰ পৰিয়ালে দাবী কৰিলে যৌতুক, যৌতুক দিবলৈ অসমৰ্থ হ'ল যুৱতীগৰাকীৰ পৰিয়াল। কেৰালাত সংঘটিত হোৱা এই ঘটনাই এতিয়া জোকাৰি গৈছে সমগ্ৰ দেশ। বহু লোকে ধিক্কাৰিছে এই ঘটনাক। আত্মহত্যাৰ পথ বাছি লোৱা যুৱতীগৰাকীৰ নাম হৈছে চাহানা। চাহানা মেডিকেল কলেজৰ ছাত্ৰী আছিল। প্ৰেমিকৰ পৰিয়ালে অত্যাধিক যৌতুক বিচৰাত এই দাবী মানি ল'ব পৰা নাছিল বা সন্মতি দিয়া নাছিল চাহানাৰ পৰিয়ালে, যাৰ ফলত প্ৰেমিকে বিয়াত বহাৰ পৰা বিৰত থাকে, অৰ্থাৎ এই বিয়াৰ পৰা আঁতৰি যায় প্ৰেমিকৰ পৰিয়াল তথা প্ৰেমিক। এই কথা সহ্য কৰিব নোৱাৰিলে চাহানাই। তাৰপিছতে ভাড়াঘৰত চিপ লৈ আত্মহত্যাৰ পথ বাছি ল'লে চাহানা নামৰ মেডিকেল কলেজৰ এগৰাকী ছাত্ৰী। যৌতুকত কি কি দাবী কৰিছিল সেয়া শুনিলে আপুনি আচৰিত হ'ব। যৌতুকত প্ৰেমিকৰ পৰিয়ালে দাবী কৰিছিল এখন BMW গাড়ী, মাটি, সোণৰ গহনা, এইসমূহ দাবী কৰিছিল চাহানা আৰু তেওঁৰ পৰিয়ালবৰ্গক। যদি এইখিনি যৌতুক দিব নোৱাৰে তেতিয়াহ'লে চাহানা প্ৰেমিকে বিয়াত বহাৰ পৰা বিৰত থকাৰ সিদ্ধান্ত গ্ৰহণ কৰে আৰু এই সিদ্ধান্তৰ পিছতেই, প্ৰেমিকৰ এই সিদ্ধান্তৰ পিছতেই চাহানাই আত্মহত্যাৰ পথ লৈছিল। মেডিকেল কলেজ আৰক্ষীয়ে এটা গোচৰ ৰুজু কৰি এতিয়া এই সমগ্ৰ ঘটনা সন্দৰ্ভত তদন্ত আৰম্ভ কৰিছে। কেৰালা মহিলা আয়োগৰ অধ্যক্ষা সতী দেৱীয়ে চাহানাৰ মাতৃক বুধবাৰে সাক্ষাৎ কৰিছে আৰু সমগ্ৰ ঘটনাৰ উচিত তদন্তৰ দাবী জনাইছে।
কেৰালাৰ স্বাস্থ্যমন্ত্ৰী বিনা জৰ্জে বুধবাৰে মহিলা আৰু শিশু বিকাশ বিভাগক নিৰ্দেশ দিছে সমগ্ৰ ঘটনাৰ তদন্ত কৰিবলৈ। আৰু ইতিমধ্যে মেডিকেল কলেজৰ ছাত্ৰ ছাত্ৰীসকলে প্ৰতিবাদ সাব্যস্ত কৰিছে। চাহানাৰ মৃত্যুৰ তদন্তৰ উচ্চ পৰ্যায়ত বিচাৰিছে তেওঁলোকে আৰু সকলোৱে দাবী উত্থাপন কৰিছে যে এই প্ৰেমিকৰ পৰিয়ালক প্ৰেমিকক কঠোৰ শাস্তি দিয়া হওক। অতি শীঘ্ৰে প্ৰেমিকক গ্ৰেপ্তাৰ কৰিবলৈ সজোৰে দাবী উত্থাপন কৰিছে মেডিকেল কলেজৰ ছাত্ৰ ছাত্ৰী।